হ্যালো গাইজ, মই এতিয়া এখন দোকানলৈ গৈ আছোঁ। কাৰণ দোকানখনত এনেকুৱা ধৰণৰ বস্তু পায়, মানে মানে আপুনি বেলেগত বিচাৰি নোপোৱা বস্তু তাত পাব। মানে এনেকুৱা ধৰণৰ মানে আছে তাত, লাইট, যি ধৰণৰ লাইট লাগে আপোনাক ঘৰত সজোৱা ডেকৰেশ্যনৰ কাৰণে যি ধৰণৰ লাইট লাগে। বোলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু গাইজ, দোকানখনৰ নাম আছে SB লাইট, আছে এইখন লাখটকীয়াত। তাত আপোনালোকে লাইট যদি ক'ত বিচাৰি পোৱা নাই, সেইখন দোকানত নিশ্চয় পাব যাব। SB লাইট ভাল পালে লাইক কমেন্ট শেয়ার করিব, তনপুরকে তো সাবস্ক্রাইব। গাইস, এইখানে হল SB লাইট দোকান। ইয়াত সাই চাক আপনার কি ধরনের বস্তু আছে, কিমান ধরনের বস্তু সজা ধরেছে, মানে দেখিলে মানে আচরিত লাগেছে। মানে এনেকুয়া ধরনের বস্তু আছে এখন দোকানত। और बैटरी वाला कहाँ है? कहाँ बैटरी वाला मिला नहीं, उसको बुवा रहा है। कौन बुवा रहा है? बोला कहाँ बुवा रहा है? सब मोटर सब है। ইয়াত ঘৰৰ সামগ্ৰী, লাইট, মানে এনেকুৱা ধৰণৰ লাইট আছে, চব পাব এইখন দোকান আহিলে। চব হোম টাইপৰ, মানে ঘৰত সজোৱা, চব ঘৰত সজোৱা লাইট আছে। हाँ नहीं, वो तो मार्जिन लेके नहीं करना काम करने से दे भैया। अगर अब मेरे से 600 मिली है तो उसको 850 में देना ही चाहिए था मेरे हिसाब से। था मैं बोला अगर मेरे से 600 मिली है ना तो 850 में देना ही चाहिए था, उससे नीचे देना ही नहीं चाहिए। लो तो आप 40, ये जो हम लोग देखिए, ये जो 40 रुपये में है ना, ये आएगा। और बाकी এইটোৰ লাইটৰ দাম 10,000 টকা, 10,800 কৈছে। কিন্তু কমপ্লিট বনা হোৱা নাই, বনাই আছে বাৰু, কিন্তু বনা হোৱাৰ পিছত বিক্ৰী হ'ব। আৰু আছে বেলেগ জেগাত, আমি যোৱা নাই চাবৰ কাৰণে। কম দামীও আছে বাৰু, ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।